কিমান দক্ষতাৰে কাম কৰিব পাৰো সেই কথাটো কৈছে। সুন্দৰকৈ এটা উদাহৰণ দিলে যে সেমিকন্ডাক্টৰ প্ৰকল্পৰ কথা, এই যে উদ্যোগবোৰৰ কথা। মোৰ কিন্তু দুখো লাগে, অসমৰ বহুখিনি সম্পদ আমি হেৰুৱালোঁ। কাগজ কল বন্ধ হৈ গ'ল, আজি চাহপাতৰ উদ্যোগত আমাৰ অসমীয়াসকলে যেনেকৈ আচলতে সংস্থাপন পাব লাগে, নিজে কৰিবলৈ সুযোগ পাব লাগে, সেই সুযোগটো আমাৰ নাই। তৈল ক্ষেত্ৰতো আমি তেনেকৈ সুযোগবোৰ লাহে লাহে হেৰুৱাইছোঁ। গতিকে এই যে আমাৰ নিজৰ ঠাইত নিজৰ ক্ষুদ্ৰ উদ্যোগবোৰতে আমি কাম কৰাৰ সুযোগবোৰ লাহে লাহে হেৰুৱাইছোঁ, এইবোৰ আমাৰ কিন্তু প্ৰাপ্য, এইবোৰ আমি আকৌ ল'ব লাগে। কাৰণ গোটেই ভাৰতবৰ্ষৰ অৰ্থনৈতিক ব্যৱস্থাটোৱে পৰনিৰ্ভৰশীল, আমি সদায় বৃহৎ উদ্যোগৰ প্ৰতি নিৰ্ভৰশীল হৈ থাকোঁ। আজি আপোনালোক সকলোৱে জানে এইখন গাঁৱৰো হয়তো বহু ল'ৰা ছোৱালী, বহু যুৱক যুৱতী বাহিৰত কৰ্মৰত হৈ আছে। যেতিয়া ডাঙৰ ডাঙৰ উদ্যোগবোৰ বন্ধ হয় ঘৰলৈ গুচি আহে, কি কৰিব? বন্ধ হৈ থাকিলে, শ্বপিং মল এটা ক'ৰবাত কাম কৰি আছিল বন্ধ হৈ থাকিলে, কি কৰিব? গুচি আহে ঘৰলৈ। তাৰ পাছত আৰ্থিক সংকটত পৰে, মনৰ দুখত পৰে, সমস্যাত পৰে, কি কৰিব এতিয়া? গতিকে সেই ক্ষেত্ৰত আমি ভাবোঁ যে উদ্যোগৰ প্ৰতি আমাৰ যিখিনি দক্ষতাৰ প্ৰয়োজন হয় তাৰ বাবে আমাক যেনেকৈ সাজু কৰিব লাগে সেই মঞ্চখন লাগে। বোলে আমাৰ অসমত কেনেকুৱা হৈ গ'ল, তোমাৰ বাৰীৰ বাঁহ গাজ মই বনালোঁ খৰিচা, তোমাকেই বেছি ধান দুন ল'লোঁ কথাটো মন কৰিছা, আমাৰ তেনেকুৱা হ'ল। তেনেকুৱা এতিয়াও আমাৰ চকুৰ আগত হৈয়ে আছে, কিন্তু আমি অসমীয়া মানুহবোৰে সেই ক্ষুদ্ৰ উদ্যোগবোৰ এতিয়া লাহে লাহে গঢ়ি তুলিব লাগিব। সেয়া সোণাৰী চাপৰি ঢকুৱাখানাৰ আলু খেতিয়েই হওক, সেয়া তেজপুৰৰ লিচুৱেই হওক, বা ধেমাজিৰ নেমুৱেই হওক, এই বিভিন্ন প্ৰান্তত যে আছে এই মৰিগাঁৱৰ বাঙীয়েই হওক, এইবোৰৰ চাহিদাৰ বিষয়ে আমি সকলোৱে জানিব লাগিব। কেৱল মাত্ৰ প্ৰতিখন মঞ্চত কোৱাৰ দৰে কওঁ যে কেৱল আমি ডাক্তৰ হ'ম, ইঞ্জিনিয়াৰ হ'ম, এটা নিৰ্দিষ্ট পদবী ল'ম, এই চিন্তাটোতো আমাৰ থাকক, কিন্তু তাৰোপৰি আপোনাৰ মনত যদি সপোন আছিল কেতিয়াবা ব্যৱসায়ী হ'ম, কেতিয়াবা যদি মন আছে আপুনি এগৰাকী নৃত্যশিল্পী হ'ব, এগৰাকী অভিনেত্ৰী হ'ব, অভিনেতা হ'ব, আপুনি ভাবিছে যে আপুনি ভকতো হ'বলৈ মন গৈছে, আপুনি আধ্যাত্মিক চেতনাত কাম কৰিব, সেয়াও হ'ব পাৰি, সেইখিনিও কৰিব পাৰি। আপুনি বক্তা হ'ব বিচাৰিছে, বক্তাও হ'ব পাৰে, আপুনি ঘোষিকা হ'ব বিচাৰিছে, ঘোষিকাও হ'ব পাৰে। আৰু অকণমান সেইগৰাকী ছাত্ৰী এই যে কেমেৰাটো ধৰি আছে, ভিডিঅ' জাৰ্ণেলিষ্ট হোৱাৰ হয়তো তেওঁৰ সপোন, চকীখনৰ ওপৰত উঠি তেওঁ খুব নিষ্ঠাৰে কামখিনি কৰি আছে। আমাৰ সন্মুখত থকা কেইবাগৰাকীও ইউটিউবাৰো আছে মই জনাত, গতিকে সেইসকলেওতো সামাজিক মাধ্যমত কাম কৰিছে। তেওঁলোকে ভাবিলে যে এই কামটো পেচাগতভাৱেও আমি ল'ব পাৰি, অৰ্থাৎ এই এবেগ এতিয়া পৃথিৱীখনত আমি অকল হাক খোৱা বাট খোৱা আলোচনাবোৰ কৰি থকাতকৈ ইয়াক যদি আপুনি অৰ্থনৈতিক স্বাৱলম্বিতা আৰু সমাজ হিতৈষী এটা ধাৰাত লয় তেন্তে আপুনি চিন্তা কৰিবলগীয়া নাথাকে নহয়। তেতিয়া আপুনি ইয়াৰ পৰা আপোনাৰ মনৰ কাম, এইটো আপোনাৰ ভাল লগা কাম, এই কামটোৰ পৰা আপুনি কোটি টকা উপাৰ্জন নকৰিলেও যদি 10,000 টকা এটাও পায়, আপুনি চলিব পৰাকৈও যদি কিবা এটা পাইছে, তাত এটা শান্তি আছে। এই যে কণমানিগৰাকীয়ে এনেকৈ কামটো আৰম্ভ কৰিছে, ভাবি চাওকচোন এই ছাত্ৰীগৰাকীক যদি ভিডিঅ' জাৰ্ণেলিষ্ট হোৱাৰ ক্ষেত্ৰত আমি যদি কাৰিকৰী ক্ষেত্ৰত তেওঁক যদি জ্ঞান দিব পাৰোঁ, তেওঁ ইংৰাজীত বেয়া হ'ব পাৰে, তেওঁ গণিতত বেয়া হ'ব পাৰে, তেওঁ সমাজ বিজ্ঞান নাজানিব পাৰে, নোৱাৰে, তেওঁ পঢ়িব নোৱাৰে, ধৰক সেইখিনিতে তেওঁ সেইখিনি বিষয়ত তেওঁ ৰাপ নাই, কিন্তু কেমেৰাটো লৈ তেওঁ যিটো কাম কৰিব সেই গণিতত 100 পোৱাজনে সেইটো কৰি দিব নেকি? কিন্তু আমি তুলনা কেনেকৈ কৰোঁ? তেওঁক আকৌ ঘৰত গৈ মাকে কি ক'ব, এই দিনটো কেমেৰাটো লৈ থাকিলি, তো কাইলৈ পৰীক্ষা নাই, পঢ়িব নোৱাৰ, তেনেকৈ কৈ দিয়াৰ লগে লগে তেওঁ মনটো ভাঙি যাবনে? আছে নেকি কণমানিগৰাকী মাতৃ? নক'ব দেই ঘৰত, মোৰ কাৰণে এনেই কণমানিগৰাকীক আপুনি দুচাত নলগাব, আপুনি সাহস দিব। আৰু এটা কথা, উপৰোক্ত জৰিয়তে নতুন শিক্ষা ব্যৱস্থাটোৰ জৰিয়তেও এই দক্ষতাপূৰ্ণ শিক্ষাৰ ক্ষেত্ৰতো আমি কিন্তু গুৰুজনাক আনিব পাৰোঁ। গুৰুজনাই আমাক জ্ঞানৰ এটা বাট দি থৈ গৈছিল যে গুণমালাৰ জৰিয়তে, কীৰ্তনৰ জৰিয়তে, নামঘোষাৰ জৰিয়তে সেইগৰাকীয়ে আমাক বাট দেখুৱাই থৈ গৈছিল। গতিকে সেইগৰাকী গুৰুৰ আদৰ্শৰে যদি আপুনি মই যাওঁ তেন্তে আমিও জ্ঞান মাৰ্গেৰে যাব পাৰিম, আমিও কৰ্ম মাৰ্গেৰে যাব পাৰিম। গতিকে সেই দিশেৰে যাবলৈ হ'লে আমিও দক্ষতাপূৰ্ণ হ'ব লাগিব, অৰ্থাৎ নিজকে আপুনি আপোনাৰ যিটো ক্ষেত্ৰত দখল আছে সেয়া আনে দেখাকৈ তাক উপস্থাপন কৰিব লাগিব। তাৰ বাবে প্ৰথম সাহসটো দিব লাগিব ঘৰখনত পিতৃ মাতৃয়ে, দ্বিতীয় সাহসটো দিব লাগিব ঘৰখনৰ পৰা এনেকৈ বাহিৰত খোজটো থোৱাৰ লগে লগে আমাৰ আত্মীয় স্বজনে, তৃতীয় সাহসটো দিব লাগিব আমাৰ সমাজখনে। এই সমাজখন যে আমি কৈ থাকোঁ, 4 জন মানুহে কিন্তু সমাজ নহয় দেই, এই এনেকৈ বহি থকা এই সমাজখন যে, এই সমাজখনে সেই সাহসটো সেইসকলক দিব লাগিব। আৰু তেনেকৈ সেই সাহসটো পোৱাৰ পাছতহে আমাৰ যে কিবা এটা আছে ভিতৰত সেইটো আমি উপস্থাপন কৰিব পাৰিম, নহ'লে গোটেই জীৱন শেষ হৈ যাব, আমি সেইবোৰ উপস্থাপন কেতিয়াও কৰিব নোৱাৰিম। আৰু তাৰ বাবে
আধ্যাত্মিকতার প্রভাবটো কিন্তু আমার মাজত লাগিব। নৈতিক শিক্ষার ক্ষেত্রত আপুনি নৈতিকতার কথাবোৰ কৈ থাকক, আপোনাৰ আচাৰ আচৰণ শিষ্টাচাৰৰ কথাবোৰ যেতিয়া আমি পাতো, প্ৰথমে যদি আধ্যাত্মিকতাত আপুনি আহে, আধ্যাত্মিকতার চেতনা যেতিয়া মানুহৰ মনত থাকিব, তেতিয়া আকৌ নতুনকৈ আপুনি নৈতিকতার পাঠ পঢ়াবৰ বাবে আপোনাৰ লৰাটোক বা ছোৱালীজনীক টিউচন দিবলগীয়া নহয়। আপোনাৰ ঘৰখনতেই যদি আপুনি আধ্যাত্মিকতা শিকাইছে, আপুনি ঘৰখনতেই যদি গুৰুজনাৰ কথা শিকাইছে, বা আপুনি যি ধৰ্মৰে বিশ্বাস নকৰক কিয় সেইগৰাকী ভগৱানৰ বিষয়ে যদি আপুনি শিকাইছে যে শুনজনী, তুমি যদি বিপদত পৰা তেনে তুমি চিন্তা নকৰিবা, এইজন আছে। তুমি যদি বেয়া কাম কৰিছা, ভয় কৰিবা, ওপৰত এইজন আছে। আমি দেখা নাই কিন্তু সেইজনে দেখিছে। এই ভয়টো আমাৰ মনত থাকিব লাগিব। ভয় নথকাকৈ আমি কিন্তু কাম কৰিব নোৱাৰোঁ। গতিকে গুৰুজনাৰ আদৰ্শৰে আধ্যাত্মিকতাৰ চেতনা প্ৰতিখন ঘৰতেই থাকক, এক ঈশ্বৰবাদৰ ধাৰণাটো থাকক। আপুনি যি ঈশ্বৰকে বিশ্বাস নকৰক কিয়, গুৰুজনাৰ আদৰ্শৰে ক'বলৈ গ'লেতো আমি ভগৱান শ্ৰীকৃষ্ণৰ কথাই ক'ম, কিন্তু অন্যান্যসকলক কৈছোঁ, আপুনি যি ঈশ্বৰেই আপুনি বিশ্বাস নকৰক কিয়, কিন্তু আপুনি এটা বিশ্বাস জীৱনত ৰাখিবই লাগিব, আদৰ্শ এটা আপোনাৰ জীৱনত থাকিবই লাগিব। সেই আদৰ্শটো যদি নাথাকে, তেন্তে কিন্তু আপুনি কোনো ক্ষেত্ৰতে আপুনি সফল হ'ব নোৱাৰিব। আদৰ্শ এটা নথকাৰ লগে লগে গোটেই জীৱনটো তুলুং ভুতুং হৈ যায়। সেইবাবে এই কলিযুগত আমাৰ জন্ম, আমি নাম ধৰ্মৰ মাজত থাকোঁ, আধ্যাত্মিকতাৰ পৰিৱেশ থাকোঁ, আমি নাম লওঁ, নামৰ জৰিয়তে আমাৰ এটা প্ৰাপ্তি আছে বুলি আমি ভাবোঁ। শিক্ষানুষ্ঠানসমূহতো এই যে প্ৰাৰ্থনা গোৱা হয়, সেয়া ঈশ্বৰ চিন্তাৰে আৰম্ভ হয়, তাত আধ্যাত্মিকতা নাই বুলি আপুনি ক'ব নোৱাৰে, সেই নুই কৰিব নোৱাৰে। সেইবাবে প্ৰথমে প্ৰাৰ্থনা গাওঁ, বিদ্যালয় শেষ হোৱাৰ পিছতো সেয়া আমি কৰোঁ। এই প্ৰাৰ্থনাৰ জৰিয়তে আমাক শান্ত কৰা হয়। কিয়, বিদ্যালয়খনত সোমোৱাৰ লগে লগে প্ৰাৰ্থনাৰ সলনি আমি বেলেগ কিবাও গাব পাৰিলোহেঁতেন, হিন্দী গীত এটা গায়ো আৰম্ভ কৰিব পাৰিলোহেঁতেন, বেলেগ বলিউডৰ বোলে এইবাৰৰ আটাইতকৈ জনপ্ৰিয় গীত এটা গাই আৰম্ভ কৰিছোঁ ইয়ালি, তেনেকৈতো পাৰিলোহেঁতেন। কিন্তু তাৰ সলনি আমাক আমাৰ জাতিৰ অৰ্থাৎ আমাৰ গুৰুজনাই দি থৈ যোৱা প্ৰাৰ্থনাৰে বা অন্যান্য প্ৰাৰ্থনাৰে আমি কিয় উপাস্যসকলক আমি পূজা কৰিছোঁ, আমি সোমোৱাৰ লগে লগে আধ্যাত্মিক কিয় হৈছোঁ? আমি এখন মন্দিৰত সোমাইছোঁ, এই শিক্ষানুষ্ঠানখন সেইবাবেই শিক্ষাৰ মন্দিৰ, তাত সোমোৱাৰ লগে লগে এই মনটো অকণমান হ'লেও কি হয়, আমাৰ অকণমান স্থিৰ হৈ যাব লাগিব যে যি দিশৰ পৰা লোকসকল আহিছে তেওঁলোকক একত্ৰিত কৰি এটা বিশ্বাসত উপনীত কৰোৱাই লৈ তাৰ পাছতহে শ্ৰেণীকোঠাবোৰ আৰম্ভ হ'ব। যদি বিবিধ চিন্তা লৈ সকলোৱে একেলগে এনেকৈ বহি থাকে, তাৰ পাছত এটা লক্ষ্যত উপনীত হওঁতে অকণমান পলম হয়। গতিকে মন মগজু হৃদয় প্ৰতিগৰাকীৰে বুজি এটা বিন্দু ঠিক কৰি দিয়া হয়। সেইকাৰণেহে শিক্ষানুষ্ঠানসমূহ ইমান বেছি অনুশাসন নিয়মৰ মাজেৰে থাকে। মই নাম ধৰ্মৰ কথা যে কওঁ, হৰি নামক সেইবাবে আটাইতকৈ শ্ৰেষ্ঠ বুলি ভাবোঁ, মানৱ ধৰ্মক সেইবাবেই শ্ৰেষ্ঠ বুলি ভাবোঁ। ভাবোঁ যে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী অন্ততঃ মুখত এবাৰ হৰিৰ নাম, কৃষ্ণ নামটো উচ্চাৰণ কৰক, যাতে দুৰ্বল নহয় কেতিয়াও। সেইটো এইবাবেই কৰিবলৈ কওঁ যে কেতিয়াবাতো আমি দুৰ্বল হওঁ, মা দেউতাৰ কথাত, শিক্ষাগুৰুৰ কথাত, শিক্ষা ব্যৱস্থাৰ কথাত, চাকৰি নোপোৱাৰ কথাত, সেই যে দুৰ্বল হওঁ, সেই দুৰ্বল হোৱাৰ সময়খিনিত সেই ওপৰত থকা ভগৱন্তৰ ওচৰত যদি আমাৰ এটা সম্পৰ্ক থাকে, আমি দুৰ্বল নহওঁ। সেইটো ব্যক্তিগতভাৱে আমি অনুভৱ কৰিছোঁ বহু সময়ত, যেতিয়া কান্দিবলগীয়া হয় অকলে, কি কৰিম, লক্ষ্যটো পূৰণ হোৱা নাই, তেতিয়া সেই ঈশ্বৰৰ প্ৰাৰ্থনা যেতিয়া কৰোঁ, তেতিয়া লাহে লাহে মনটো শান্ত হৈ যায়।